নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ মোৰ অন্য টি ভিডিঅ'লৈ আশা কৰিছোঁ আপোনালোকে সকলোৱে ভালে আহিছে আপোনালোকৰ আশীৰ্বাদত মই বহুত বেছি ভালে আছোঁ আপোনালোকৰ সকলোকে লগত লৈ আজি ব্লগটো ষ্টাৰ্ট কৰিছোঁ আৰু টাইম এতিয়া বাৰটা পোন্ধৰ গা পা ধুই মেলি আজৰি হ'লোঁ আৰু আজি হৈছে মঙ্গলবাৰ ত' ৰাতিপুৱাই ধোৱা মেলা হৈ গৈছে বাচন চাচন ঘৰ চৰ মচা হৈ গৈছে বজনেই কৰিছে আৰু মই ফালে গা পা ধুই মেলি দেহাকো ধুৱাই দিলোঁ তাই খুই আছিলে অঁ খুই যেন আকৌ আহিছে আজি ৰাতিপুৱা মাছাজ কৰিব ত' কৰি দিছে তাৰপিছত মই গা ধুৱালোঁ গা ধুই উঠি তাৰপিছত আকৌ মই ওপৰৰ পৰা এনেই কৰি দিছোঁ মানে অইলটো লগাই দিছোঁ আৰু ওপৰৰ পৰা তো তাৰপিছত তাইক জোলাত শুৱালোঁ জোলাত শুৱাই থৈ মই তাইৰ কাপোৰ কেইটামান ধুব আছিলে মানে গা ধোৱাৰ আগত যে পিন্ধাইছিলোঁ বাঁহী কাপোৰবিলাক সেইবিলাক ধুব আছিলে তো সেইবিলাকে ধুবলৈ গৈছিলোঁ একদম উঠি গৈছে আৰু ল'ৰালৰিকে আহি গোচৰত ল'লোঁ আৰু এইটো টোপনি গৈছে চাওক জোলাত ধুৱাই দিলে কিন্তু আকৌ সাৰ পাই যাব অলপ সময় এনেকৈ থাকোঁ তাৰপিছত মই লাহেকৈ যেতিয়া টোপনটো ডাঠ হ'ব তেতিয়া মই জোলাত শুৱাই দিম আৰু এইফালে দেউতা কৈছে বজাৰ দেউতা আজি দেৰিকৈ কৈছে বজাৰ কাৰণ যোৱাকালি যে আমাৰ কাম কৰি আছিলে তো আজি অলপ বাকী আছিলে বেৰা লগাব টিঙৰ বেৰা লগাইছে তলত পিছত ঢালাই দিব সেইটো আৰু দুদিনমান পিছত দিব চাগৈ তো টিঙৰ বেৰা একফাল আছিলে সেইটো কৰিলে তাৰ কাৰণে মানে বজাৰ যাওঁতে আজি দেৰি হৈছে তো অহা নাই দেউতাইলৈকে বজাৰ আৰু ৰাতিপুৱা ৰুটি বনাইছিলোঁ মই দে মানে দেহা মাৰ কচত আছিলে যে তাৰ কাৰণে মই পতাপত বনাই দিলোঁ ৰুটি খালোঁ গাখীৰৰ লগত সেইবিলাকে খালোঁ আৰু এতিয়া ভাত হ'ব মায়ে বনাই আছে মানে পানী গৰম কৰি আছে চাগে ভাতৰ কাৰণে ত' লাহে লাহেকৈ বনাব আৰু একেবাৰে দুপৰীয়া কাৰণে বনাব ৰাতি ৰাতিপুৱা ভাত খোৱা নাই আৰু কোনেও নাখায় ভাত হ'লে মানে একেবাৰে দুপৰীয়াই খাম ভাত আৰু আজি হ'ব বন্ধাকবি আছে বন্ধাকবি ভাজি হ'ব বাৰু আৰু নিৰামিষ মিক্স হ'ব চাগে দেউতাই বজাৰৰ পৰা আহিলে ক'ব পাৰিম আৰু এইফালে পিনেকৈ বজা দি আছে গা পাত সেই মেলি মাহ দি দিলে মা পূজা দিও হৈ গৈছে আৰু এতিয়া পিনাকি মা পূজা দি মেলি উঠি থাক চাকঘৰত আৰু মই কলিতাজনী চাওক ক'চতে হৈ আহিছোঁ দেউতা দেউতা হয় দেউতাও বজাৰ পাৰি আপোনালোকক দেখুৱাওক দেউতাক কি কি আনিছে আৰু কি হ'ব তো ভিডিঅ'টো এনেকৈ ষ্টাৰ্ট কৰিছোঁ আপোনালোকে চাই থাকিব শেষলৈকে দিনটো কি হয় কি নহয় দেখুৱাব চেষ্টা কৰিম দেউতা দাদা আহিছে দাদা বজালৈ আহিছে তো বল আপোনালোকক দেখুৱাও কি কি আনিছে মানে কি কি হ'ব আৰু দেহা এইফালে আছে পিনা ক'চাৰ পিন্ধা নাই আৰু বজনীৰ ফালে চব্জি কাটি আছে অলৰেডি বন্ধাকবি আৰু এইফালে মিক্স চব্জি লৈ আহিছিলে দেউতাই দাদাই লৈ আহিলে আৰু এইফালে তিতাকেৰেলা আৰু ৰঙালাও ভাজি হ'ব আৰু মি মিক্স চব্জি মুগ দালি এইবোৰ হ'ব আজি না লৈছে মেৰিয়া ত বহুজনী চব্জি কাটি আছে কাঠক তাৰপিছত হৈ গ'লে আপোনালোকে দেখুৱাম আৰু পিনে ক'লে দেহা খুৱাই দিলে আৰু ৰাতিপুৱা মই দেহা কেইটামান কাপোৰ চি নেপিবিলাক শুকালে সেইবিলাক ফুল কৰিলোঁ তাৰপিছত গাখীৰ আমি গাখীৰ গৰম কৰি ল'ম মই গাখীৰ বিস্কুট কিবা মিলাই খাম অলপ কল আছে বগৰী আছে কিন্তু নাখাওঁ কল খালে আকৌ ঠাণ্ডা লাগি যাব যে দেহাৰ চুটিটো মাত্ৰ কমিছেহে কালি আজি ধৰি নাই চলিটো এতিয়া যদি কল খাওঁ ঠাণ্ডা লাগি যাব তাই তো নাখাওঁ কল এতিয়া বিস্কুট আৰু গাখীৰ মিলাই খাম প্ৰাইজ ভাত হৈ গৈছে আৰু এতিয়া তাই আৰু এতিয়া পাৰ হৈ গৈছে দেউতা ভাত খাই আছে মই দেহাক পিন্ধিম ঘৰতে ঘৰতে মই নিজে শুই গৈছোঁ কিন্তু তাই নাই হোৱা তাই সাৰেই আছে মই হাৰ প্ৰাইছোঁ তাই সাৰেই আছে তো ভাত খাই লওঁ দেউতা খাই আছে ভাত দাদাইফালে গা ধুই আছে পিন্ধাকো আহিব বাকী আছে বৌ আছে দেহাৰ লগত তাৰ কাৰণে আমি ভাতটো আগতে খাই দিওঁ ং সকলোকে বহুত সময় পিছত আকৌ আগ পালোঁ আৰু এতিয়া মই গৰম পানী কৰি আছোঁ তাৰপিছত চাহ বনাওঁ আৰু দেহা আছে মাৰ কোচত দুপৰীয়া ভাত পানী খাই ধুনীয়াকৈ শুই আছিলোঁ আৰু ভাবিলোঁ এতিয়া চাহ বনাওঁ মাক আকৌ দেহাক লৈ আছে মাক আকৌ চাহটো খাবই লাগে সদায় অভ্যাস মই খাম আজি দুপৰীয়া আজি ৰাতিপুৱা চৰি ৰাতিপুৱা চাহ খোৱা নাই ৰুটি বনাইছিলোঁ ময়ো বনাইছিলোঁ ৰুটি ৰুটি গাখীৰ এইবিলাক খালোঁ গৰুৰ লগত মিলাই এতিয়া চাহ খাম আৰু দেহা দেহাক লগ শুই আছিলোঁ একদম ভালকৈ শুইছোঁ আমি মাক জীয়েক বাপেক ধুনীয়াকৈ শোৱাৰ পৰা উঠি তাইক মাহঁতৰ ৰুমত লৈ গৈছিলোঁ তাৰপিছত একদম কান্দিলে সপোন চালে নেকি একদম কান্দিলে আৰু ৰক্ষা নাই মানে বহুত কান্দিলে তাক কান্দি মেলি ফিটিং কৰা দিলোঁ আৰু এতিয়া ধুনীয়াকৈ শুই আছে আৰু আজি দেউতা অলপ সোনকালে দোকানত গৈছে দেউতাই এনেই সোনকালে মানে ছয়টা চাৰে আঠটামানত যায় আজি চাৰে পাঁচতে গুচি গৈছে দেউতাই আৰু পিনে তই এতিয়া ওলাই গ'ল মানে যোৱাকালি মাৰ লগত মানে সন্ধিয়াৰ পৰা দহটালৈকে মাৰ লগতে থাকে দেহা তাই কালি মই কামুৰিলে বুট এইফালে আমি বুট নাইটো লগাব নোৱাৰোঁ কইল যিটো আছে সেইটো লগাব নোৱাৰোঁ তাৰ কাৰণে আজি লুকুইড টনি কৰিছোঁ পিনাকৈ এতিয়া আনিব গৈছে দুপৰীয়া আহি ভাত খাই শুই আছিলে যে তাৰ কাৰণে মই আৰু তাক কোৱা নাই এনেও দিনটো লৰালৰি কৈ থাকে শুবলৈ টাইম নাপায় তাৰ কাৰণে কোৱা নাই এতিয়া কৈছে এতিয়া মোৰ কোচাত থাকিলে মই নাখায় কিন্তু মাক শুই আছিলে লগত হৈ তেতিয়া মানে মই কামুৰিলে মূৰত কামুৰিলে মূৰতো চুলি নাই তাৰ কাৰণে মূৰতে কামুৰিলে হাতত কামুৰিলে চাৰি পাঁচটামান মূৰত কামুৰিলে তাইক কৰি আছে তেনেকৈ আনিব আৰু যিটো পেম্পাছ ইউজ কৰোঁ আৰু যিটো টাইপাৰ ইউজ কৰোঁ সেইটো পোৱা নাই তো সেইটোও বিচাৰি গৈছে কেতিয়াবা পায় কেতিয়াবা নাপায় এনেকুৱা যদি পাই আনিব বেছিকৈ লৈ আহিব লৈছোঁ যদি পায় কাৰণ সেইটো একদম বহুত ভাল লাইক টুৱেণ্টি ফ'ৰ আৱাৰ্চৰিও পিন্ধাই থাকোঁ একো প্ৰব্লেম নাই টুৱেণ্টি ফ'ৰ আৱাৰ্চত নিপিন্ধাওঁ মই ধৰক টুৱেলভ আৱাৰ্ছ এনেকুৱা মান পিন্ধাওঁ আৰু ৰাতিপুৱা এতিয়াৰ পৰা আৰু এতিয়া ৰাতি নটামানত পিন্ধাম আৰু এইটো দহটা এঘাৰটামান পিন্ধাইছিলোঁ এতিয়া নটামানত পিন্ধাওঁ পিন্ধাই কিনে আকৌ তাইতো সওঁতে সোওঁতে টাইমেই লাগে বাৰটামান বাজি যায় তেতিয়া আকৌ খুলি মেলি আকৌ নতুনকৈ মই পিন্ধাই মই ৰাতি তিনিটামান চেঞ্জ কৰোঁ আৰু তেতিয়ালৈকে কটাওঁ চাহ হৈ গৈছোঁ চাহ মোৰ কাৰণে ৰাখিম তাৰপিছত তোমাৰ কাৰণে চেনি দিম আৰু গাখীৰ দিওঁ মাৰ কাৰণে চাহ হৈছে মাক চাহ দি থৈ আহিব আৰু মুড়ি চিৰাই ভিজাই দিছোঁ মাহেকো খাওঁ বুলি কৈছে মানে মুড়ি চিৰাই আৰু আজি যিহেতু মই বাহিৰৰ বস্তু খুৱাওঁ এলাউড নাই দেহাই কান্দি বুলি হৈ গৈছে তো শুৱা তাই আকৌ উঠিব মই ড্ৰাইভাৰ খুলিছোঁ পূৰা তাইক তিনিটা তিনিটামান পিন্ধাকৈ পিন্ধাইছিলে তাৰপিছত মই ভাবিছোঁ তাই ড্ৰাইভাৰ পিন্ধা আকৌ নশান্তি পাই আছে নেকি কেম্পাচু আনিছিলেন আমি খুঁজি দিলোপত আর এই মানে আর এইম্পাচিন এগুলো পের খান্তি পাই নাকি মানে লড়ালকে খুলে আমার সাদে থাকি চিড়ামুড়ি মিমুড়ি আর নিমকি অলপ আছে খাও নয় পিনাকা আনিলে হয় খাবু আর খাব খাবার দেউতা যে ৰাতিপুৱা গৈছিলে পূজাত সেইদিনা পূজাৰ পৰাই লৈ আহিছিলে জিলেপি নিমকি নিম জিলেপিটো শেষ নিমকিয়েই আছে আৰু আমাৰ ঘৰত নিমকি ময়ে খাওঁ কোনেও নাখায় অকল ময়ে মাটো চবাব নোৱাৰে দেউতাও খেলাই চাহ দেউতাতো চাহ নাখায়েই কেতিয়াবা হঠাৎ এদিন খাব দাদা পিন্ধাকেও চাহ নাখায় পিন্ধাকেও মাজে মাজে খাব দাদাটো একেবাৰে না নাখায় চাহ আমাৰ ঘৰত চাহ চবচে বেছি মা খায় আৰু মই অলপ খাওঁ মাজে মাজে ময়ো যাওঁ মাহঁতৰ ওচৰত মা একো ওচৰত লৈ খুৱাই আছে দেউতাহে দোকানৰ পৰা আৰু আটা নিৰেচিৰামি ডিষ্ট্ৰেট আমাৰ ৰুটি বনাব লাগিব মঙ্গলবাৰে আমাৰ ৰুটিয়ে খায় নিৰিমিষৰ দিনা ফাৰ্ষ্ট নাখায় ৰুটি আৰু আলু ভাজি আটাটো সোনকালে সানি লওঁ আৰু দেহা কান্দি দিব পৰা ঠিক ঠাই তাইৰ লগত সানি দিলে অলপ আগুৱাই থাকিব আৰু মাৰি পেলাই আলু কাটি ভাজি কৰিব তৰাই ৰুটি বনোৱা হৈ গৈছে মই অলপ বেলি দিছিলোঁ দেহা দুটা গছত আছিলে কান্দা নাছিলে কিন্তু তো মায়ে আলু ভাত যি কৰিলে ৰুটি বনালে মই অলপ বেলি দিছোঁ চকুত টোপনি নাই একবাৰে খাই মেলি ফিটিং কৰাই খুৱাম ধুনীয়াকৈ একেলগতে শুম তেতিয়াহ'লে ধুনীয়া হৈ যাব এতিয়া যদি শুৱাওঁ আকৌ সাৰ পাই যাব আৰু দেউতাই খাই আছে দাদাও আহিলে অকল পিনে কাহিব বাকী আছে পিনাক আহিলে খাম খাই মেলি পটককৈ হৈ যাম আৰু ভিডিঅ'টো ইয়াতে সামৰিছোঁ ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰিব আকৌ লগ পাম অন্য ভিডিঅ' সৈতে ভালে থাকিব আপোনালোকে বাই বাই গুড নাইট ন গুড নাইট